নমস্কাৰ বন্ধুসকল টেক প্ৰতিদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এক সুন্দৰ খবৰ লৈ আনি দিছোঁ যোনটো খবৰ গম পাই আপোনালোকে নিশ্চয় সাংঘাতিকভাৱে ভাল পাব হয় বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাব বিচাৰিছোঁ যে আমি গুগল ট্ৰেন্সলেটত সকলোৱে বিচাৰি থকা অসমীয়া ভাষাটো বৰ্তমান গুগল ট্ৰেন্সলেটত উপলব্ধ হৈ গৈছে হয় বন্ধুসকল এতিয়া বৰ্তমান গুগল ট্ৰেন্সলেটত আপুনি অসমীয়ালৈ যিকোনো ভাষাৰ পৰা অনুবাদ কৰিব পাৰিব অথবা আপুনি অসমীয়াৰ পৰা পৃথিৱীৰ অন্য যিকোনো ভাষালৈ অনুবাদ কৰিব পাৰিব নহয়নে বাৰু এটা মজাৰ খবৰ গতিকে আহক জানো আজিৰ ভিডিঅ'টোত কিদৰে আপুনি গুগল ট্ৰেন্সলেটত অসমীয়াৰ পৰা পৃথিৱীৰ অন্য যিকোনো ভাষালৈ অথবা পৃথিৱীৰ অন্য যিকোনো ভাষাৰ পৰা অসমীয়ালৈ আপুনি অনুবাদ কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি আপোনালোকক জনাই দিম যে আপুনি যদি ভাবিছে যে গুগল ট্ৰেন্সলেট এপ্লিকেশ্যন গৈ আপুনি অসমীয়ালৈ যিকোনো ভাষাৰ পৰা অনুবাদ কৰিব বিচাৰিছে অথবা অসমীয়াৰ পৰা যিকোনো ভাষালৈ অনুবাদ কৰাৰ কথা চিন্তা কৰিছে আৰু গতিকে আপুনি ভিডিঅ'টো নাচাই আপুনি একেবাৰে এই এপ্লিকেশ্যনটোত যদি যাব বিচাৰিছে তেন্তে আপোনাক জনাই দিওঁ যে গুগল এপ্লিকেশ্যনটোত বৰ্তমান অসমীয়া ভাষাটো তেওঁলোকে এড কৰা নাই কিন্তু তেওঁলোকৰ অফিচিয়েল ৱেবছাইট যিটো তেওঁলোকৰ ট্ৰেন্সলেট ৱেবছাইট আছে এই ৱেবছাইটটোত এড কৰিলে গতিকে আপুনি অফিচিয়েল ৱেবছাইটটোত গৈ কিদৰে আপুনি ট্ৰেন্সলেট কৰিব তাৰ কিছুমান ট্ৰিক আছে পদ্ধতি আছে গতিকে এই ট্ৰিক বা পদ্ধতিসমূহ শিকি লওক তাৰপিছত আপুনি ট্ৰেন্সলেট কৰিব পাৰিব গুগল ট্ৰেন্সলেটত আপুনি অসমীয়া অনুবাদ কৰিব হ'লে আপুনি এই ৱেবছাইটটোত আহিব লাগিব এই ৱেবছাইটটো আপুনি ক'ত পাব কেনেকৈ পাব এয়া আমি ভিডিঅ'টোৰ শেষত জনাই দিম গতিকে আপুনি ভিডিঅ'টো শেষলৈ চাই থাকিব যেতিয়া আপুনি এই ৱেবছাইটটোত আহিব তেতিয়া আপুনি দেখিব যে ইয়াত যিটো আছে আপোনাৰ ইয়াত ৱেবছাইট যদি দেখা আছে এই ৱেবছাইটটো আপুনি বাদ দি আপুনি ইয়াত দেখা এই টেক্সটটোত ক্লিক কৰিব যদি আপোনাৰ বাই ডিফল্ট টেক্সটটোত ক্লিক কৰি থাকে তেন্তে আপোনাৰ একো আকৌ বেলেগকৈ ক্লিক কৰিব দৰকাৰ নাই গতিকে মোৰ ইয়াত যিহেতু ৱেবছাইটটোত ক্লিক হৈ আছিলে মই গতিকে ইয়াত দেখা এই টেক্সটটোত ক্লিক কৰিলোঁ এতিয়া মই চাব ধৰক ইয়াত হিন্দী লাগি আছে হিন্দীটো মই হৈ গৈ ইংলিছ কৰি ল'লোঁ এতিয়া মই ফ্ৰমটোত হিন্দী কৰিলোঁ তাৰপিছত টু অসমীয়া যিহেতু মই এই ইংলিছৰ পৰা অসমীয়ালৈ ট্ৰেন্সলেট কৰিব বিচাৰিম গতিকে ইয়াত দেখা এই হিন্দীটোত ক্লিক কৰি লৈ চেঞ্জ কৰি লওঁ এতিয়া ইয়াত চাৰ্টটো চাব এই চাৰ্টটো আপুনি তলত যদি দেখে আপুনি ইয়াত দেখা পাইছে আছামিজ লেখা আছে গতিকে মই যিহেতু এতিয়া আছামিজত ট্ৰেন্সলেট কৰিম গতিকে ইয়াত দেখা মই এই আছামিজটোত ক্লিক কৰিম আছামিজটোত এতিয়া চাওক ফ্ৰমটোত আছে ইংলিছ তাৰপিছত টুৰ আছে আছামিজ অৰ্থাৎ মই ইংলিছত লিখিলে অসমীয়াত ট্ৰেন্সলেট হৈ যাব ইয়াত দেখা পাইছে আপুনি এণ্টাৰ টেক্সট লিখা আছে আপুনি ইয়াত এণ্টাৰ টেক্সটটোত টেক্সট ক্লিক কৰিব এতিয়া মই ইয়াত লিখিম হোৱাট আৰ ইউ ডুইং এনেকৈ লিখিলোঁ চাওক তাৰপিছত ইয়াত দেখা এই কাৰ চিম্বলটোত মই ক্লিক কৰিলোঁ লগত দেখিছে আপুনি কি কৰিছে অৰ্থাৎ হোৱাট আৰ ইউ ডুইং আপুনি কি কৰিছে বুলি কৈছে একেদৰে মই আকৌ বেলেগ শব্দ এটা লিখিম বাক্য এটা লিখিম ৱেলকাম টু আছাম ধৰক ৱেলকাম টু আছাম লিখিলোঁ চাওক এতিয়া দেখিছে তলত ইয়াত মই কাৰ চিম্বল ক্লিক কৰিলোঁ আপ দেখো যাদু চাওক এতৰ লগালগ ওলাই গ'ল অসমলৈ স্বাগতম গতিকে এনেদৰে যদি বিচাৰে আপুনি এতিয়া গুগল ট্ৰেন্সলেটৰ দ্বাৰা আপুনি এনেদৰে ইংলিছৰ পৰা অসমীয়া বা হিন্দীৰ পৰা বা আন মাৰাঠী বেংগলী আমাৰ যিকোনো ভাষাৰ পৰা অসমীয়া অনুবাদ কৰিব পাৰিব একেদৰে যদি বিচাৰে আপুনি অসমীয়াৰ পৰা আন ভাষালৈ অনুবাদ কৰিব বিচাৰে তেন্তে ইয়াত দেখা এই অল্টাৰনেটিভে কৈ নে আন যিয়ে কৈ জানো মই নাজানো গতিকে আপুনি ইয়াত দেখা ইয়াত ক্লিক কৰিব এতিয়া ক্লিক কৰাৰ পিছত আপুনি চাব মই অসমীয়াত যিকোনো বাক্য লিখিম লগালগ ট্ৰেন্সলেট হৈ যাব কি কৰিছা চাওক হোৱাট আৰ ইউ ডুইং দেখিছে একেদৰে মই তাক লিখিম তুমি ভাত খালানে চাওক ডিড ইউ ইট ৰাইচ অৰ্থাৎ মানে তুমি ভাত খালানে সুধিছে গতিকে এনেদৰে যদি এতিয়া যদি বিচাৰে গুগল ট্ৰেন্সলেটৰ দ্বাৰা আপুনি ইংলিছ টু আছামিজ অথবা আছামিজ টু ইংলিছ অথবা আপুনি আছামিজ টু হিন্দী মাৰাঠী বেংগলী চাইনিজ জাপানীজ যি পাৰে আপুনি অনুবাদ কৰিব পাৰিব গতিকে সেয়াই হৈছে গুগল ট্ৰেন্সলেটত নতুন এটা ফিচাৰ আহি গ'ল এতিয়া আপুনি এই ৱেবছাইটটো ক'ত পাব আপুনি এই ৱেবছাইটটো পাবলৈ হ'লে আপুনি আমাৰ এই যিটো ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত এটা লিংক পাব আপুনি এই লিংকটোত ক্লিক কৰিব আৰু লিংকটোত ক্লিক কৰাৰ লগে লগে আপুনি ডাইৰেক্টলি এই পেজটোত আহি যাব আৰু পেজটোত আপুনি এনেদৰে যদি আপুনি ইয়াত ৱেবছাইটটোত আপোনাৰ যদি আহি যায় কেনেবা তেন্তে এই ৱেবছাইটটো দেখিছে ৱেবছাইটটোত আহিলে আপুনি ইয়াত দেখা এই টেক্সটটোত ক্লিক কৰি ল'ব তাৰপিছত আপুনি ট্ৰেন্সলেট কৰিবলৈ আৰম্ভ কৰিব পাৰিব একদম সিম্পল বৰ্তমান যেহেতু গুগলৰ যিটো ট্ৰেন্সলেট এপ্লিকেশ্যন আছে এই এপ্লিকেশ্যনটোৰ ভিতৰত তেওঁলোকে আছামিজটো চাব দে মই আপোনাক দেখাই দিছোঁ গুগল ট্ৰেন্সলেট এপ্লিকেশ্যন চাব ইয়াত মই আপডেট কৰাও আছে মোৰ গুগল ট্ৰেন্সলেট এপ্লিকেশ্যন ইয়াত চাব ইয়াত মই যদি সিলেক্ট কৰোঁ ইয়াত আপুনি দেখিব ইয়াত বৰ্তমান তেওঁলোকে আছামিজ যিটো আমাৰ আছামিজ ফিচাৰটো তেওঁলোকে এড কৰা নাই গতিকে আপুনি বৰ্তমান গুগল ট্ৰেন্সলেটত যদি আপোনালোকে অনুবাদ কৰিব বিচাৰে বা ট্ৰেন্সলেট কৰিব বিচাৰে তেন্তে আপোনাৰ এটাই পদ্ধতি হৈ আছে যে আপুনি আমি দিয়া এই ডেছক্ৰিপশ্যন বক্সৰ লিংকটোত ক্লিক কৰিব লাগিব আৰু
ইয়ালৈ আহিব আপোনাৰ একো কথা নাই আপোনাৰ গুগল ট্ৰেন্সলেটত এপ্লিকেশ্যনত নাই বুলি একো কথা নাই গুগল ট্ৰেন্সলেট এপ্লিকেশ্যনত থাকক ইয়াতে ৱেবছাইটতে থাকক আপুনি মাত্ৰ অনুবাদ কৰিব পাৰিলে হ'ল গতিকে আপুনি ইয়াত অনুবাদ কৰিব পাবই আপোনাৰ গুগল ট্ৰেন্সলেট এপ্লিকেশ্যনটো থাকিব লাগিব একো কথা নাই ইয়াৰ দ্বাৰা যেহেতু আপুনি অনুবাদ কৰিব পাৰিছে বা ট্ৰেন্সলেট কৰিব পাৰিছে গতিকে ইয়াত আহিব এই তেওঁলোকৰ ইয়াৰ অফিচিয়েল ৱেবছাইট হয় ইয়াত আহি পিনে আপুনি ট্ৰেন্সলেট কৰিব বা অনুবাদ কৰিব গতিকে এইখিনি হৈছে আজিৰ খবৰ বা আজিৰ ভিডিঅ'টো একদম এটা মজা আৰু এটা সুন্দৰ খবৰ হয় গতিকে এই ভিডিঅ'টো আপোনালোকে নিশ্চয় এটা লাইক কৰিব আৰু কিবা পৰামৰ্শ থাকিলে এটা কমেণ্ট কৰিব আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ টেকনিকেল আপডেট পাই থাকিবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ